বন্ধুসকল, ডাইরেক্টর অফ এলিমেন্টারি এডুকেশন আসামত রিক্রুটমেন্ট লাইছে 2019 বর্ষৰ কাৰণে আৰু পোষ্টটো হৈছে পিয়ন নাইট চকীদাৰ আৰু তাৰ কাৰণে সর্বমুঠ 149 টা পোষ্ট খালি হৈ আছে আৰু আপোনালোকে তাৰ কাৰণে অনলাইন যোগে এপ্লাই কৰিব পাৰে আৰু লিংকটো এক্টিভেটেড হৈ আছে আৰু অনলাইন এপ্লাই কৰা আসলে লাস্ট ডেট হৈছে 30/3/2019 তাৰিখ। আৰু আপোনালোকক কওঁ যে এই পোষ্ট কেইটা গ্ৰেড 4ৰ হয় আৰু প্ৰথম পোষ্টটো হৈছে পিয়ন, তাৰ কাৰণে 9টা পোষ্ট খালী হৈ আছে আৰু ছেকেণ্ডটো হৈছে পিয়নে আৰু সেইটো আচলতে ফিল্ড লেভেল এষ্টাব্লিছমেণ্ট আণ্ডাৰ ডি ই ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন আসামত আৰু তাতে সৰ্বমুঠ বেছি পোষ্ট খালী হৈ আছে 139টা। আৰু গ্ৰেড 4ৰ 4 নম্বৰটো হৈছে নাইট চকীদাৰ আৰু তাৰ কাৰণে মাত্ৰ কেৱল এটাহে পোষ্ট খালী হৈ আছে আৰু তাৰ কাৰণে আপোনালোকক বয়সৰ সীমা ধৰি দিছে 18 বছৰতকৈ তল হ'ব নালাগিব আৰু 44 বছৰতকৈ ওপৰ হ'ব নালাগিব জেনেৰেল আনৰিজাৰ্ভ কেণ্ডিডেটৰ কাৰণেহে। আৰু 47 বছৰ বয়স হ'ব পাৰিব ও বি চি এম অ' বি চি কেণ্ডিডেট আৰু 49 বছৰ বয়স হ'ব পাৰিব এছ চি এছ টি কেণ্ডিডেটৰ কাৰণে আৰু লগতে পি ডাব্লিউ ডি কেণ্ডিডেটৰ কাৰণে, মানে বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ বাবে আপোনালোকৰ 49 বছৰ বয়স হ'লেও হ'ব বুলি ইয়াত কৈছে। আৰু ইয়াত আপোনালোকৰ তাৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন হ'ব লাগিব, ষ্টাডিড আপ টু ক্লাছ 8, মিনিমাম আপোনালোকে ক্লাছ 8 পঢ়াও হ'ব লাগিব বুলি কৈছে। আৰু দৰমহাৰ কথা কৈছে যে আপোনালোকৰ প্ৰথমতে 12,000 টকাৰ পৰা 37,500 টকালৈকে দিব আৰু গ্ৰেড পে হ'ব 3,900 টকা পাৰ মন্থ। আৰু হাউ টু এপ্লাই, আপোনালোকে কেনেদৰে এপ্লাই কৰিব, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে এই ৱেবছাইটটো www.dee.assam.gov.in লগ ইন কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ 8 মাৰ্চ 2019 পৰা 30 মাৰ্চ 2019 আচলতে ইয়াৰ সীমা আছে ৰাতি 12টা বজালৈকে আৰু তাৰ ভিতৰত আপোনালোকে অনলাইন যোগে ইয়াৰ কাৰণে এপ্লাই কৰিব পাৰে। আৰু যদি আপোনালোকৰ কিবা সবিশেষ তথ্য গম পাবলগীয়া আছে তেন্তে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ আপোনালোকে সকলোখিনি তথ্য গম পাব পাৰিব। যদি ভিডিওটো ভাল পালে তেন্তে লাইক, কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু সকলোৱে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।